Namaskar, Today News 24 channel tuloi apunalukok swagatam janaisu. Aji September 11 tarikh aru aji khondhiar ketaman gurutopurno khobor dibolaichu. Aru ene hono khobor burnito pai thakiboloi channel tu subscribe koribo. Logote video tu like koi diboloi na pahoribo. Emota dibolaichu prothom tu khobor nabalikar hoite kukando 73 bosoria Joyang Singh Ronghangor. নাবালিকাৰ হৈতে ভয়ংকৰ কাণ্ড বিদ্ধ জয়ং সিং ৰংহাঙৰ এটা 73 বছৰীয়া জয়ং সিঙে কৈলে কু কাণ্ড জয়ং সিং ৰংহাঙৰ কামনাৰ বলি হল এগৰাকী নাবালিকা অভিযুক্ত জয়ং সিঙৰ বিৰুদ্ধে পক্সো আইনৰ অধীনত এটা গোচৰ ৰুজু কৰা হৈছে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে জয়ং সিং ৰংহাঙক কাৰ্বি আংলঙৰ বৰ সিং ৰংহাঙৰ গাঁৱত সংঘটিত হৈছে এই ঘটনাটো নাবালিকাৰ হৈতে ভয়ংকৰ কাণ্ড বিদ্ধ জয়ং সিং ৰংহাঙৰ আৰু এই মুহূৰ্তত দিবলৈছো পৰৱৰ্তী খবৰ সন্মানীয় মিয়া মুসলমান সমাজে মোক মেডেল পিন্ধাব লাগে এনেদৰে মন্তব্য হিমন্ত বিশ্ব শর্মাৰ মিয়া শব্দক লৈ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ ডাঙৰ মন্তব্য অসমত সন্মানীয় অৰ্থত ব্যৱহাৰ কৰা হয় মিয়া শব্দ যেতিয়ালৈকে মিয়া শব্দ সন্মানীয় হৈ থাকে তেতিয়ালৈকে ব্যৱহাৰ কৰিম কোনোবাই বেয়া পালেও ব্যৱহাৰ নকৰো মিয়া শব্দ মুসলমান সমাজে মোক মেডেল পিন্ধাব লাগে মুসলমানক ডাক্তার ইঞ্জিনিয়ার বনাবলৈ আমি মাদ্রাসা বন্ধ কৰিছো অসমৰ মুসলমানে ভাল পায় বাবেহে আমি কৌমিয়া শব্দ মুসলমান বিধায়কৰ সন্মতি সাপেক্ষে লোৱা হৈছে জুম্বা নামাজৰ বিৰতিৰ বিলুপ্তিৰ সিদ্ধান্ত এটা ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত এই মন্তব্য অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ মিয়া শব্দক লৈ এটা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ ডাঙৰ মন্তব্য এই মুহূৰ্তত দিবলৈছো পৰৱৰ্তী খবৰ বিজেপি শাসিত ৰাজ্যত বুলডুজাৰ একচন ভাঙি পেলোৱা হল পুৰণি মাজাৰ বুলডুজাৰ লগাই ভাঙি দিয়া হল মাজাৰ কেমেৰাৰ সন্মুখতেই বাগৰি পৰিল মাজাৰৰ তোৰণ এফালৰ পৰা সম্পূৰ্ণৰূপে ভাঙি পেলোৱা হল মাজাৰৰ গৃহ এটা বিজেপি শাসিত ছত্তীশগড়ৰ ভিলাইত এই বুলডুজাৰ একচন পৌৰ নিগমৰ মাটিত অবৈধভাৱে নিৰ্মাণ হৈছিল মাজাৰটো এটা কোটি টকীয়া মাটি দখল কৰি ৰাখিছিল কৰবালা কমিটিয়ে এটা বারে বারে জাননী দিয়ার পিছতো মাটি খালি করা নাছিল কমিটিয়ে 30 বছর ধরে চলা আইনি যুঁজর অন্তত উচ্চ ন্যায়ালয়ের নির্দেশ ন্যায়ালয়ের নির্দেশত ভেলাইপুর নিগমে চলালে উচ্ছেদ অভিযান এটা মাজার সহ 2.5 একর মাটি খালি করলে পৌর নিগমে এটা বুলডুজার লগাই ভাঙি দিয়া হল মাজার আর এই মুহূর্তে দিব লৈছো পরবর্তী খবর কোনো কারণত স্মার্ট মিটার লগাব নিদিও চাহ বাগানত সোমাব নোৱাৰিব এ পি ডি চি এলৰ কৰ্মচাৰী কোনো কাৰণত আমি স্মাৰ্ট মিটাৰ লগাব নিদিওঁ চাহ বাগানত সোমাব নোৱাৰিব এ পি ডি চি এলৰ কৰ্মচাৰী চৰকাৰী কাৰ্যালয় উদ্যোগত স্মাৰ্ট মিটাৰ লগাওক চাহ শ্ৰমিকৰ ঘৰত স্মাৰ্ট মিটাৰ লগাব নোৱাৰিব চাহ শ্ৰমিকৰ বাবে অভিশাপ স্মাৰ্ট মিটাৰ বাগিচাত স্মাৰ্ট মিটাৰ নিষেধ ঘোষণা আচাৰ এতিয়া আচাৰ কলিয়াবৰৰ সমিতিয়ে মুকলিকৈ দিলে হুংকাৰ স্মাৰ্ট মিটাৰ লগোৱাৰ আগত চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি কৰক স্মাৰ্ট মিটাৰে লগালে তীব্ৰ আন্দোলন কৰাৰ হুংকাৰ আচাৰৰ আৰু এই মুহূৰ্তত দিব লৈছো পৰৱৰ্তী খবৰ শিহৰণকাৰী ঘটনা চৰকাৰী কৰ্মচাৰীৰে নিশা সংঘটিত এক ভয়ংকৰ ঘটনা পুৰা ৰাজ্য জোকাৰি গ'ল এক ভয়ংকৰ ঘটনা ঘৰৰ ভিতৰত সোমাই এজনক হত্যাৰ অচিনাক্ত দুৰ্বৃত্তৰ এটা দুৰ্বৃত্তৰ চোকাঅস্ত্ৰ ধুমুচেৰে আক্ৰমণ কৰে লোকজনক খোৱাপতিয়াৰ পৰা জগাই হত্যা কৰে লোকজনক এটা জলসম্পদ বিভাগৰ কৰ্মচাৰী মাধুৰ্য বৰুৱাৰে সংঘটিত এই ঘটনাটো নিশা প্ৰায় 1:30 বজাত সংঘটিত হৈ এই ভয়ংকৰ ঘটনাটো নিশা আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে এটা তদন্ত এই ঘটনাক লৈ এটা ব্যাপক চাঞ্চল্যকৰ সৃষ্টি অঞ্চলটোত চাবুৱাৰ জেৰাই গাঁৱত মাজনিশা সংঘটিত হৈছে এই নিসংগৰ হত্যাকাণ্ডটো পুনৰ ৰাজ্য জোকাৰি গ'ল এক ভয়ংকৰ ঘটনাই এমুঠা দিব লৈছো পৰৱৰ্তী খবৰ কৰ্কট ৰোগীলৈ ভাল খবৰ দিলে কেন্দ্ৰই কৰ্কট ৰোগীসকললৈ ভাল খবৰ দিলে কেন্দ্ৰই শীঘ্ৰেই হ্ৰাস কৰা হ'ব কৰ্কট ৰোগৰ ঔষধৰ দাম বহু ঔষধৰ জি এছ টি হ্ৰাস কৰিলে কেন্দ্ৰই এটা জি এছ টিৰ বৈঠকত কেন্দ্ৰীয় মন্ত্ৰী নিৰ্মলা সীতাৰমণে দিলে ভাল খবৰ কৰ্কট ৰোগীলৈ সামান্য সকাহ কেন্দ্ৰীয় চৰকাৰৰ এটা কৰ্কট ৰোগৰ একাধিক ঔষধৰ জি এছ টি 12% পৰা 5% হ্ৰাস কৰা হৈছে নিমখীয়া খাদ্যৰ জি এছ টিৰ 18% পৰা 12% হ্ৰাস কৰা হৈছে আৰু 54 সংখ্যক জি এছ টিৰ বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰিব
পৰৱৰ্তী সময়ত স্বাস্থ্য বীমাৰ GST হ্ৰাস কৰাৰ সম্ভাৱনা নৱেম্বৰত অনুষ্ঠিত GST বৈঠকত হ'ব এই সন্দৰ্ভত সিদ্ধান্ত আৰু এই মুহূৰ্তত দিব লৈছো পৰৱৰ্তী খবৰ কি হৈছে ৰাজ্যত পুনৰ সাতটাকৈ জঘন্য কাণ্ড পোহৰলৈ আহিছে এটাৰ পিছত আনটো জঘন্য কাণ্ডই জোকাৰি গৈছে ৰাজ্য হিংকাণ্ডৰ উত্তেজনাৰ মাজতেই ৰাজ্যত পুনৰ কেইবাটাও জঘন্য কাণ্ড পোহৰলৈ আহিছে দুটাকৈ জঘন্য ধৰ্ষণৰ ঘটনাই জোকাৰিছে শোণিতপুৰৰ মিছামাৰীত এতে কণমানি শিশুৰ সৈতে ধৰ্ষণৰ ভয়ংকৰ ঘটনা মিছামাৰীত এটা শিশু ধৰ্ষণৰ অভিযোগত গ্ৰেপ্তাৰ আজিজুল হক নামৰ এটা লম্পট চকলেট দিয়াৰ প্ৰলোভনেৰে শিশুটিৰ সৈতে অপকৰ্ম কৰাৰ অভিযোগ পৰিয়ালটোৰ এটা ঘটনাৰ সম্পৰ্কত মিছামাৰী আৰক্ষীৰ থানাত এজাহাৰ দাখিল কৰে পৰিয়ালটোৱে এটা যুৱতী ধৰ্ষণৰ অভিযোগত গ্ৰেপ্তাৰ চহৰালী নামৰ এটা লম্পট বিয়াৰ প্ৰলোভনেৰে এগৰাকী যুৱতীক ধৰ্ষণৰ অভিযোগত ৰঙাঘৰলৈ চহৰালী তিনিচুকীয়াৰ ডিগবৈ কিশোৰীৰ সৈতে ভয়ংকৰ ঘটনা কিশোৰীৰ ভিডিঅ' ভাইৰেল কৰি ৰঙাঘৰ আলহী হ'ল এটা লম্পট তিনিচুকীয়াৰ ডিগবৈ এগৰাকী নৱম শ্ৰেণীৰ ছাত্ৰীৰ সৈতে এই ভয়ংকৰ কাণ্ড ছাত্ৰীগৰাকীৰ এজাহাৰৰ ভিত্তিত আটক কৰিছে লম্পট ৰাহুল তাঁতিক এটা কিশোৰীগৰাকীক ফোনযোগে ৰাহুলে অশ্লীল ইংগিত দি অহাৰ অভিযোগ আহি পৰিছে বৰপেটা জিলাতো শিক্ষকে ছাত্ৰীক অশ্লীল ইংগিত দিয়াৰ অভিযোগ আহি পৰিছে শিক্ষকৰ অশ্লীল প্ৰস্তাৱ নামানিলেই ছাত্ৰীগৰাকীক পৰীক্ষা ফেইল কৰি দিয়াৰ ভাবুকি তুলিছে এটা ছাত্ৰীগৰাকীয়ে সামাজিক মাধ্যমত ভাইৰেল কৰিলে অভিযোগৰ ভিডিঅ' এটা ভাইৰেল ভিডিঅ'ৰ পিছতেই সাঙুৰ খাই উঠিল বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী এটা দোষীক কঠোৰ শাস্তিৰ দাবীৰে বিদ্যালয় চৌহদৰ উত্তাল প্ৰতিবাদ ধৰ্ণা এটা নলবাৰীৰ বালিতাৰাত যুৱতীৰ অশ্লীলতাত হানিৰ ভয়ংকৰ অভিযোগ আহি পৰিছে দীপক কলিতা নামৰ এজনৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ আহি পৰিছে ঘৰত কোনো নথকাৰ সুযোগ লৈ শ্লীলতাত হানিৰ গুৰুত্বৰ অভিযোগ এটা ধমধমা আৰক্ষীৰ চকীত যুৱতীগৰাকীয়ে দাখিল কৰিছে এজাহাৰ